ঠাণ্ডা ৰাতিপুৱা উঠিলো মেকআপ চেকআপ হৈ গ'ল কমপ্লিট আৰু এতিয়া হিকৰ মেকআপ চলি আছে তো তাকে দেখাই লওঁ এতিয়া বিকাশ দাই মেকআপ কৰি আছে হিকক তো ফাইনেলি মোৰ হেয়াৰটো বনি গ'ল ইমান ধুনীয়াকৈ দিছে বিকাশ দাই ইমান ধুনীয়াকৈ বনাইছে স্টাইল কেনেকুৱা লাগিছে আপোনালোকৰ বা তো এতিয়া আমি আহি পালোঁ কি ডাচি লেক তো এখন ইয়াতে পাৰ্ক নিচিনা আছে তো ইয়াতে হ'ব আমাৰ অলপমান শ্বুটিং তো আপোনালোকক দেখাই আছোঁ ফাইনেলি পানীৰ শব্দটো শুনি গাড়ীৰ পৰা নামিলোঁ আৰু একদম চাৰিওফালে জংঘল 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 মোৰ শ্বুটিংবিলাক চব জংঘলৰ মাজতে হয় কিন্তু হোপ কি জাগাটো বহুত ধুনীয়া হয় ইয়াতে মই চকীও লৈ আহিছোঁ চোৱা মই চকী লৈ আহিছোঁ মানে ভাগৰটো লাগিবই মোৰ লাগে এইবাৰ এইখনে বেষ্ট চকী লৈ আহিছোঁ সেইকাৰণে कौन है ये लोग कहाँ से आते हैं বিকাশ দা গৈ আছে মোৰ মেকআপ মেন বহুত ধুনীয়া মেকআপ কৰি দিছে নাঘামিলে হ'ল আৰু মা ইমান জংঘল চাপা গছ সোনকালে পালে হয় আৰু সোনকালে পালে হয় ৱাও ইমান ধুনীয়া জেগা দেখাই আছোঁ ৰ'ব মোবাইলত মানে গছ চছ আছে চব ভালকৈ দেখা নাপাব অলপ ওচৰত যাই মেলি দেখাই আছোঁ ৱাও so cute ইমান ধুনীয়া জেগা গানটো ভালকে টিপি লো না এটা টিপি লো জানছো টিপি মানে গানটো কা ওরা কিনিন দিও কহ তু সলি টুং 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 ব্লগটো বনাব পৰা নাছিলোঁ সবচে ডাঙৰ প্ৰব্লেমটো হৈছে মোৰ লিৰিক্সখিনিত কাৰণ মই অসমীয়া ছোৱালী একদম পিয়'ৰ অসমীয়া আৰু ক'ব গ'লে বৰপেটীয়া তো গাৰো গান এটা মানে পটকৈ হেৰি কৰি লওঁ কেটচ কৰি লওঁ তো ৱৰ্ডবিলাক ভাবোঁতে কওঁতে বহুত প্ৰব্লেম হৈ গৈছে তো তথাপি চেষ্টা কৰিছোঁ ক'ত শ্বুটিং কৰিছোঁ মই দেখাই আছোঁ ইয়াতে আহি গম পাইছোঁ জীৱনটো কিমান প্ৰিয় মৰিব একদম ইচ্ছা নাই একদম লাহে লাহে সাৱধানে গৈ আছোঁ খায়ো আছোঁ যাতে এনাৰ্জি পাওঁ ইয়ালৈকে চেৰি আছিল আৰু চেৰি নাই আৰু তো ঈশ্বৰ জানে আৰু কেনেকৈ যাম ফাইনেলি কমপ্লিট হ'ল ভিডিঅ'টো আৰু মই ব্ৰিজখন একদম শেষত দেখাবলৈ গৈ আছোঁ এয়া চাওক ইমান সৰু আৰু অলপ ভাঙিও গৈছে মাজে মাজে কিন্তু একো টেনশ্যন নাই এইবিলাক গুণাৰে পূৰা গাঁঠি ধৰিছে গুণা বোলে গুণাইটো একদম ডাঠ মতা গুণা ৰদ আছে এইবিলাক ৰদ আছে তো ইমান লৰি আছোঁ ভগৱান কৃষ্ণ বহুত দীঘলো হয় দলংখন তো মই নাযাওঁ আৰু বেছি দূৰত কাৰণ এনেকুৱা আছে মোৰ একদম ভয় লাগে দাঁত নোহোৱা মানুহৰ নিচিনা তো এয়াই আৰু ভিউটো দেখাবলৈ আহিছিলোঁ আপোনালোকক তো ইয়াৰে আমি মাজত শ্বুটিং কৰিছোঁ আৰু গিম্বলে এবাৰ আগত গৈছে পিছত গৈছে আৰু মই কপি ভালকৈ শ্বটবিলাকো দিব পৰা নাছিলোঁ তাৰ বাবে বহুত চৰি তথাপি যিমানখিনি পাৰোঁ মই দিলোঁ আৰু साला ओवर एक्टिंग की औलाद अब तेरे को बराबर होता नहीं क्या बोलने को चले एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग के वजह লাইফটোৱে ৰিক্সি হৈ গৈছে তো তথাপিও যাওঁ আৰু উপায়টো নাই ভাগ্য ভাল ইয়াতে চিৰি আছে আৰু কিমানলৈকে আছে নাজানো
তো যিমানলৈকে আছে যাম নহ'লে মোক পানীতটো মোক উঠাই হেৰি কৰিছে এটা শ্বুট দিছোঁ উঠাই মেলি মোক ইয়াতে থৈ দিছে আহিব নালাগে এতিয়া অঁ পাৰিম এই খুৰাই সুধি আছে পাৰিব আহিব পাৰিব মই মানে ইমান ভয় কৰোঁ তথাপি মানে সাহস কৰি আছোঁ আৰু আহি আছোঁ খুৰা চিৰি আছে নহয় খুৰাই বহুত ভয় কৰে মোক বহুত আছে আৰু ইয়াৰ লোকেশ্যন মই দেখাই আছোঁ মই নিজেই দেখা নাছিলোঁ এইখিনি পেকআপ হ'ল আমাৰ আজিৰ কাৰণে আৰু কালি আছে আৰু সদায় নিচিনাকৈ আজিও মই লাষ্টত গৈ আছোঁ কাৰণ মই সদায় লেজি ওপৰত উঠাত বাকী তলত মই পিছলি যাব পাৰোঁ মানে এইটো মোৰ হিডেন টেলেণ্ট মানে কাকো নেদেখুৱাও ন খুৰা খুৰাই কিন্তু বহুত কেয়াৰ লৈ আছে মই পৰিম বুলি আগুৱাইও আহে মানে বেলেগ কেয়াৰ ৰাখিছে চ' বহুত ভাল লাগিছে খুৰাহঁতৰ লগত তো খুৰা কি ক'ব ভাল লাগছে আজি নতুন এটা লোকেশ্যন দেখা পালো তাকে আৰু বহুতকেইটা আছে ন বহুত আহিছো আমি আৰু এটা জেগাতে ঘূৰি আছিলোঁ আমি ৰাস্তা তেনেকৈ চিনি নাপাওঁ তো তথাপি বিচাৰি ওলাইছোঁ তো বহুত ভাগৰ লাগিছে এতিয়া যাওঁ বহুত ওপৰত উঠিব লগা আছে বেলি ডুবে আৰু এতিয়া আমি নেক্সট লোকেশ্যনত আহি পালোঁ এখন ষ্টেচনৰ ওচৰত তো এয়া গাড়ীবোৰ চব আহি পালে আৰু এইখিনিতে হ'ব চাগে নাজানো নেক্সট শ্বুটৰ বাবে ৰেডি হ'লোঁ এয়া মোৰ ড্ৰেছ আপ আৰু কেনেকুৱা লাগিছে বঢ়িয়া ভিডিঅ'টো কেনেকুৱা হ'ব যেন লাগিছে ভাল হ'ব চাব ভালকে ইউটিউব প্ৰডাকশ্যনত পাই যাব সোনকালে আহি আছে আজি খুৰাৰ বেয়া টেনশ্যন সোনকালে শেষ হ'ব লাগে ন খুৰা হয় আমি দুদিন খুব কষ্ট কৰিলোঁ খুৰা একদম যোৱাকালি আমি তোৰা বহুত দূৰত গৈছিলোঁ খুব কষ্ট হৈছে আজি আমি দুধনৈ এৰিয়াতে কৰি আছোঁ মই নিজে লিখা গীত কাৰো চব খুৰাই নিজে লিখিছে আৰু সুৰ আপুনি কৰিছে চাব সুৰটো ভুল নহয় আমি প্ৰাঞ্জলৰ লগত দুই মিলি কিনে কৰিছে তাকে তো সেয়াই আৰু বহুত ধুনীয়া গানটো তো সকলোৱে চাব আৰু অলপমান মৰম দিব তো ছোৱালীবিলাক ইয়াতে আছে হাই আমাৰ এয়া হ'ল দাদা আৰু মোৰ ডান্সৰ টিম পুৰুষকতো বাচাব লাগিল ন পুৰুষ সিহঁতে আহি পাইছে মানে অৰ্ডাৰটো ল'বহে যাব তাৰ অৰ্ডাৰটো লৈ চিনটো ভাল হৈ যাব গোটেই কিন্তু এটা বাৰ্গাৰ খোৱা মোক প্ৰপ'জ মই নেক্সট টাইম নালাগে এয়াই হৈছে এক্ট্ৰেছৰ ডিমাণ্ড মিউজিক চুপ হৈ যাও তো এতিয়া মই কপিল শৰ্মাৰ ফ্ৰমত আহোঁ তুমি কেতিয়াবা ভাবিছিলানে যে কস্তুৰী নিকেশৰৰ লগত কেতিয়াবা এক্টিং কৰিব পাবা আপুনি বোলে ইমান ডাঙৰ মই মানে ভবাই নাছিলো কেতিয়াও বমি ওলাব আৰু কোৱাৰ পিছত বমি ওলাব বহুত ভাল ল'ৰা খাই বহুত বেয়া অকলে খাই আছো এটা লাষ্ট চিন বাকী আছে আৰু তুমি খোৱা কমপ্লিট কৰি আহা মোৰ নহয় খাব নিদিলে কি কৰোঁ বৈ যায় আৰু অ'কে বাই বাই শ্বুটিং একদম লাষ্ট মমেণ্ট আৰু এটা চিন বাকী আছে ন ইহঁতে খাব পাম বুলি ভাবি আছে যিটো মিছা কথা নাপায় কিন্তু प्रोड्यूसर का बेटे को देखो पूरा ध्यान से देखिए इस आदमी को जो ये मेरा है लेकिन वो सामने ले रहा है तो बाय बाय गुड नाइट है ओके बाय बाय লাষ্ট শ্বুট হ'বলৈ গৈ আছে আৰু লাষ্ট শ্বুট হ'ব হয়তো চিটি লাইফত নাইবা ট্ৰেন্সত তো ক'ত হয় নাজানো এতিয়া আমি ঘূৰি পকি আছোঁ
তো সেইটোৱে আৰু ক'ত হয় ঠিক নাই চ' আমি ইয়াতে এতিয়া ৰখি আছোঁ গাড়ীখন আৰু বিমান দা এই তোমাক দেখাই নাই আজি চা খোলা এইখন এখনো ভাল ফটো মাৰা নাই মই মাতিব ইচ্ছা নাই তথাপিও মানে মাতিলোঁ আৰু দিলোঁ আৰু ৰেডি কৰি আছে কেমেৰা চেমেৰা তো আমিও ৰেডি হৈ ল'লোঁ কিবা হয় কি নহয় আৰু ইয়াতে আছে গাড়ীৰ ভিতৰতে আলচিয়া মানুহবিলাক যোনে নামিব ইচ্ছা নকৰে সেইটো ইমান ধুনীয়াকৈ বান্ধি দিছে কাৰ্লি কাৰ্লি কৰি বহুত ভাল লাগি আছে মোৰ নিজক অ'কে তো চ' এইটোৱে আছিলে আমাৰ গাৰো গান এটা নিকনা চিকা গানটোৰ নাম তো সেইটো UC প্ৰডাকশ্যনত পাই যাব লাষ্টত আছিলে শ্বপিং মলত গৈছিলোঁ তো এয়া হৈছে চিটি লাইফ তো অনলি ফৰ লেডিজ এটা চব লেডিজ কালেকশ্যনছ আছে তো আহিব পাৰে দুধনৈতে আছে মইতো আহিয়ে থাকোঁ বাৰু চিন চলি আছে লাহে লাহে কৰি আছোঁ কাৰণ শ্বুট চলি আছে মানে ডিষ্টাৰ্ব হৈ যায় তো এইখিনি আছিলে বহুত ধুনীয়া লাগিল গানটো শ্বুটিং কৰি তো এণ্ডিঙত কোন আহি গৈছে চাওক মোৰ শ্বুটিং আৰু পুলক নিখাচৰ নাহিব বাহিনৰে চান্স পালে একদম শুরু হয়ে যায় মাতিছে কোনা জবৰদস্তি কত কেইবাৰ ফোন কৰিছো তোৰ জাগাত আহিছো আহা বুলি কিনে আৰু একটা কি জানা আজি বোলে চিনিয়ে পোৱা নাই ইয়াত পাইছে আপোনালোকে বিশ্বাস কৰক ৰিয়েলত মানে দেখিব ইয়াক এই ভিডিঅ'ত যেনেকে দেখি আছে না একদমেই নহয় বহুত ধুনীয়া বিশ্বাস মই কৰক কাট কৰি নিদিবি দেই দীপিকা পাদুকন না দীপিকা পাদুৰী এনেও মোক কোনো চাবা নাই বান্দৰী বুলি কৈছো বান্দৰী কোনে চাবা আহে মই এনে ভিডিঅ'ত দেখে না ভাল বুলি এটা মানুহৰ ভুল হ'ব যদি মোক চাব যায় অ'কে বাই বাই